তো আজি 10 ডিচেম্বৰ হয় আৰু আজি পলিঅ' ডিউটি আছে আমাৰ। আৰু আমাৰ স্কুলৰ পৰা ৰাতিপুৱাই কনকলতা চিভিল হস্পিটেলত লৈ গ'ল। আৰু আমি স্কুল আহি পায়ে প্ৰথমে আমাক সবকে পলিঅ' ভেকচিন বেগটো ডিষ্ট্ৰিবিউট কৰিলে আৰু তাৰপিছত আমাক নিজৰ নিজৰ মানে এৰিয়াত পোষ্ট কৰি দিলে, তাতে আমাৰ ডিউটি হ'ব। তো আমি যাবলৈ একদম পূৰা ৰেডি হৈ আছোঁ। আৰু আন্তৰিক শ্ৰদ্ধা, মাথো দুটুমান প্ৰতিষেধক পলিঅ' মুক্ত জীৱনৰ বাবে সবে পলিঅ' দিবলৈ ৰেডি হৈ আছে। অহা ইংৰাজী দ। তাৰপিছত আমি আহি পালোঁ STC বাছ ষ্টেণ্ডত আৰু ইয়াতে আমাৰ পলিঅ' ডিউটি পৰিছে। আৰু আমি তো আহিলোঁ, এয়া প্ৰথমে বেনাৰ লগালোঁ, আমাৰ ছেটআপ ৰেডি। দাদা হবলা